গৃহৰ নিৰ্মাণ 2021 চনৰ মে মাহৰ পৰা 2022 চনৰ 17 জুনৰ ভিতৰত সম্পূৰ্ণ হয়। মোৰ আগতে কাঁচা ঘৰ আছিলে, PMY অধীনত মই এটা ঘৰ পোৱাত মোৰ পৰিয়ালত যথেষ্টখিনি সুবিধা হৈছে। আমি এই ঘৰটো পালোঁ, পোৱাৰ পিছত আমি বহুতো সুবিধা পালোঁ। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰক মই কোটি কোটি প্ৰণাম জনাওঁ, ধন্যবাদ দিওঁ। 2021-2022 বিত্তীয় বৰ্ষত অসমে 8,71,044টা গৃহ নিৰ্মাণৰ অতিৰিক্ত অনুমোদন সংশোধিত কেঁচা ঘৰৰ সংখ্যাৰ অধীনত লাভ কৰে। ইয়াৰ উপৰিও প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ আৱাস প্লাছ যোজনাৰ অধীনত উপযুক্ত পৰিয়ালৰ বাবে 3,31,193টাকৈ গৃহ নিৰ্মাণৰ বাবে অনুমোদন লাভ কৰে। অসমে যোৱাটো বছৰতেই 12,2,237টা ঘৰৰ অনুমোদন লাভ কৰে। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত অসমে ভূমিহীন হিতাধিকাৰীসকলক ভূমি প্ৰদান কৰি সামূহিক গৃহ নিৰ্মাণৰ সুবিধাও আগবঢ়ায়। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে এই আঁচনিখন অসমত কাৰ্যকৰীভাৱে বাস্তৱায়িত কৰিবলৈ নিৰলসভাৱে কাম কৰি আহিছে। ভাৰত চৰকাৰৰ নিৰলস সহায় আৰু অসম চৰকাৰৰ নিস্বাৰ্থভাৱে কাম কৰাৰ মনোভাৱৰ দ্বাৰা 2024 চনৰ ভিতৰত সকলোৰে বাবে আৱাস গৃহৰ এই সপোন বাস্তৱায়িত হ'ব। শ্ৰীমতী পঞ্চমী বৰা, ধুলিজান গাঁও, গাখীবিটি পঞ্চায়ত। মই এই জৈৱিক খেতিটো 10 চনৰ পৰা কৰি আছোঁ, কিন্তু বনোৱা হৈছিল 17 চনৰ পৰা। তাৰপৰা জৈৱিক খেতিটো মই কেঁচু সাৰ প্ৰয়োগ কৰিছিলোঁ, তলত হেৰি সাৰ আৰু ওপৰত ভিটামিন হিচাপে মই ভামি ৰাছটো দিছিলোঁ। হাতে বনাওঁ, এইফালে জুই দি তলত 26 কেজি প্লেনচিট এখন আছে তলত, তাৰপৰা এই লেঞ্চিটখন গৰম হৈ এইটো চাহটো শুকাই। মোৰ গোটটোৰ নাম হৈছে নয়নমণি বহুমুখী আত্মসহায়ক গোট। মই এই প্ৰথমতে নয়নমণি গোটৰ সদস্য হয়। গোটৰ পৰাই 10,000 টকা হাতত লৈ এই কামটো আৰম্ভ কৰিলোঁ। চাহপাত বনোৱাটো 17 চনৰ পৰা কৰা হৈছে। 1,200 টকা কেজিকৈ বিক্ৰী কৰা হৈছে। এতিয়া 100 গ্ৰাম পেকেট 120 টকা পেকেটত বিক্ৰী কৰি আছোঁ। আৰু মই গোটৰ পৰাও মাজে সময়ে ঋণ লওঁ, তাৰ পৰাও মাজে সময়ে প্ৰয়োজনীয় বস্তুবোৰ লোৱা হয়। আৰু তাৰ লগতে মই এতিয়া কাঠফুলা খেতিটো কৰি আছোঁ। বছৰেকে মোৰ 50,000 টকা আয় হয়, কাৰণ মোৰ গোটেইখিনি বস্তু নিজৰে কেঁচু সাৰৰ পৰা ভিটামিন আদি কৰি আৰু নিজে বনাওঁ, নিজে ব্লগিং কৰোঁ। 50,000 ৰয়গৈ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী টুটুমণি দাস। মই সন্মিলিত মূলাগাভৰ গ্ৰাম্য সংগঠনৰ সম্পাদিকা, লগতে মই নবৰী আত্মসহায়ক গোটৰ এগৰাকী সদস্য। আমাৰ এই কটেজটো মহাবাহু বেম্ব কটেজ। আমি 2018 চনত আৰম্ভ কৰিছিলোঁ আৰু 2019 চনৰ 11 নৱেম্বৰত আমাৰ সম্পূৰ্ণ হৈ উঠিল আৰু তেতিয়াৰ পৰা আমি এই ব্যৱসায় আৰম্ভ কৰি আছোঁ। এই কটেজটো খোলাৰ উদ্দেশ্য এটাই আছিল, যিহেতু আমাৰ মাজুলীখন আমাৰ টুৰিষ্টৰ ঠাই, ফৰেনাৰ আহি থাকে ইয়ালৈ, আৰু সেইটো কাৰণে আমি ভাবিলোঁ যে যিহেতু এইখন পৰ্যটনথলী আৰু আমি কিবা এটা এনেকুৱা কাম কৰিব পাৰিলে আমি নিজৰ লগতে আমি গোটৰ সদস্যাসকলকো আমি স্বাৱলম্বী হ'বলৈ আমাৰ সুবিধা হ'ব। আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ফালৰ পৰা আমি যথেষ্ট সহায় পাইছোঁ, লগতে আমাৰ সন্মিলিত মূলাগাভৰ গ্ৰাম্য সংগঠনৰ পৰা আমি সহায় পাইছোঁ আৰু আমাৰ গোটৰ পৰাও আমি যথেষ্টখিনি সহায় পাইছোঁ। আমাৰ ব্যক্তিগত ফালৰ পৰাও আমি অলপ অলপ নিজে চেষ্টা কৰি ইমানখিনি আগবাঢ়িবলৈ আমি সফল হ'লোঁ। মহাবাহু কটেজত প্ৰায় 300 মান টুৰিষ্ট আহিছে এতিয়ালৈকে।
আমাৰ মহাবাহ কটেজত তিনিটা ৰুম আছে আৰু পৰিয়াল সহ আহিলেও আমাৰ দুটা ৰুমত ধুনীয়াকৈ থাকিব পাৰিব আৰু এটা ৰুম আমাৰ ডবিনট্ৰি আছে তাত পৰহিয়া যেতিয়া ৰাসৰ সময় হয় আমাৰ দহজন বাৰজন তেনেকৈ আমি সেইটো ৰুম আমি ব্যৱহাৰ কৰোঁ আৰু লগতে আমাৰ টেণ্টৰ ব্যৱস্থাও আছে যিহেতু আমাৰ বাহিৰৰ পৰা কিছুমান মানুহ কেৰেলা বা মহাৰাষ্ট্ৰৰ পৰা আহিলে তেওঁলোকে টেণ্ট বিচাৰে গতিকে আমি যোৱা বছৰ নৱেম্বৰ মাহৰ পৰা ৰাসৰ পৰা আমি টেণ্টৰ কাম আৰম্ভ কৰিছোঁ আমাৰ এই মহাবাহু বেম্ব কটেজত ডাইনিং হলত সকলোখিনিয়ে একেলগে বহি সকলোৱে একেলগে খাবলৈ পাৰে আৰু সেইখিনি আমাৰ ইয়াত ব্যৱস্থা আছে আৰু লগতে আমাৰ ট্ৰেডিশ্যনেল মিচিং কিটচেন আছে য'ত টুৰিষ্ট আহি পিনে দেখি সকলোৱে ভাল পায় আৰু আমি আশা কৰিছোঁ ভৱিষ্যতলৈও যাতে আৰু তেনেদৰে আলহী আহে আৰু আমাৰ ইয়াত আহি থাকে খাদ্য ইয়াত সকলোবিধৰ খাদ্য পাব আমি যিখিনি আলহী আহে সেই সকলোকে আমি সোধা পোছা কৰি পিনে তেওঁলোকে যেনেকুৱা ধৰণৰ খাদ্য বিচাৰে আমি তেনেকুৱা ধৰণৰ খাদ্য আমি দিওঁ আৰু যিহেতু আমাৰ মাজুলীখন জানে সকলোৱে খেতি কৰে আৰু থলুৱা খাদ্যৰ ইয়াত যথেষ্ট একো অভাৱ নাই গতিকে আমি মাছ পুঠিৰ পৰা আৰম্ভ কৰি আমি সকলোখিনি আমি ইয়াত থলুৱা খাদ্য দিওঁ আৰু লগতে আমাৰ নিজৰ বাৰীতে আমাৰ শাক পাচলি আমি খেতি কৰোঁ আৰু সেইখিনিও আমি যিখিনি আলহী আহে তেওঁলোকক আমি খুৱাব পাৰোঁ আৰু আমাৰ ইয়াত মহাবাহু বেম্ব কটেজত বনফায়াৰৰ সুবিধা আছে কোনোবা টুৰিষ্ট বাহিৰৰ পৰা আহিলেও তেখেতসকলে নিজে বনাই খাওঁ বুলিলেও ইয়াত বনাই খোৱাৰ সেই সুবিধাখিনি আছে আমাৰ এই মহাবাহু বেম্ব কটেজটো সফল হোৱাত আমাৰ মাজুলী উন্নয়ন খণ্ডৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে যথেষ্ট আমাক সহায় কৰিছে আৰু লগতে আমাৰ গ্ৰাম্য সংগঠনৰ CIF আৰু আমাৰ গোটৰ পৰা আমি RF পাইছোঁ আৰু সেইখিনি পোৱাৰ কাৰণে আমি ইমানখিনি আগবাঢ়িবলৈ আমি সফল হ'লোঁ শ্ৰদ্ধেয় সুধীবৃন্দ আমি নথৈ আনন্দিত যে আমাৰ আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মাজত উপস্থিত হৈছেহি মই তেখেতক মঞ্চত মুখ্য অতিথিৰ আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ অসমৰ পঞ্চায়ত তথা গ্ৰামোন্নয়ন বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত ৰঞ্জিত কুমাৰ দাসে জলসিঞ্চন গুৱাহাটী উন্নয়ন তথা নগৰ উন্নয়ন বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত অশোক সিংঘলদেৱ আৰু স্বাস্থ্য তথা পৰিয়াল কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত কেশৱ মহন্তদেৱকো আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ লগতে বৰচলা সমষ্টিৰ মাননীয় বিধায়ক শ্ৰীযুত গণেশ লিম্বু তেজপুৰ সমষ্টিৰ মাননীয় বিধায়ক শ্ৰীযুত পৃথ্বীৰাজ ৰাভা ৰাঙাপাৰা সমষ্টিৰ মাননীয় বিধায়ক শ্ৰীযুত কৃষ্ণকমল তাঁতি শোণিতপুৰ জিলা পৰিষদৰ মাননীয় সভানেত্ৰী শ্ৰীযুতা দলি চুৰিন
পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্ত শ্ৰীযুত বিক্ৰম কৈৰী আৰু শোণিতপুৰ জিলাৰ উপায়ুক্ত শ্ৰীযুত দেৱকুমাৰ মিশ্ৰদেৱকো মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। লগতে অসম ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ সভাপতি শ্ৰীযুত কিশোৰ উপাধ্যায়, উপসভাপতি আমট্ৰন শ্ৰীযুত ঋতুবৰণ শৰ্মা, অসম পাঠ্যপুথি প্ৰকাশন নিগমৰ উপসভাপতি শ্ৰীযুত তুলসী বৰঠাকুৰ আৰু শোণিতপুৰ জিলাৰ বিজেপিৰ সভাপতি শ্ৰীযুত বাটা চোৰাংদেৱকো মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। এতিয়া অসম সংগীত পৰিৱেশন কৰিবলৈ লোৱা হৈছে। মই উপস্থিত সুধীবৃন্দক অসম মাতৃৰ সন্মানত থিয় হ'বলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ পৰম শ্ৰদ্ধাভাজন সুধীবৃন্দ, অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত হিতাধিকাৰীসকললৈ এককালীন আৰ্থিক সাহায্য প্ৰদানৰ শুভাৰম্ভ অনুষ্ঠানৰ আয়োজন কৰিছে। এই অনুষ্ঠানলৈ আয়োজকসকলৰ হৈ মই আপোনাক সবক আন্তৰিক সম্ভাষণসহ আদৰণি জনাইছোঁ। লগতে অসমৰ অন্যতম বিদুষী তথা মহিয়সী নাৰী শ্ৰীযুতা ইন্দিৰা মিৰি মহোদয়ালৈও আমাৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। এতিয়া আমাৰ আদৰণীয় মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আনুষ্ঠানিক বন্তি প্ৰজ্বলনেৰে আজিৰ বিশেষ অনুষ্ঠানটিৰ শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। লগতে মাননীয় মন্ত্ৰীত্ৰয় শ্ৰীযুত ৰঞ্জিত কুমাৰ দাসদেৱ, শ্ৰীযুত অশোক সিংঘলদ্বীপ আৰু শ্ৰীযুত কেশৱ মহন্ত সহিতে মঞ্চত উপৱিষ্ট আন গণ্যমান্য ব্যক্তিসকলকো বন্তি প্ৰজ্বলনত সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ।
এতিয়া মই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মাননীয় আয়ুক্ত শ্ৰীযুত বিক্ৰম কৈৰী মহোদয়ক আদৰণি ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। আজিৰ ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত এককালীন আৰ্থিক সাহায্য প্ৰদান অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰী ৰঞ্জিত দাস মহোদয়, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰী কেশৱ মহন্ত মহোদয়, গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰী অশোক সিংহল মহোদয়, তেজপুৰ লোকসভা সমষ্টিৰ মাননীয় সাংসদ শ্ৰী পল্লৱলোচন দাস মহোদয়, তেজপুৰ সমষ্টিৰ মাননীয় বিধায়ক মহোদয়, বৰচলা সমষ্টিৰ মাননীয় বিধায়ক মহোদয়, ৰঙাপাৰা সমষ্টিৰ মাননীয় বিধায়ক মহোদয়, তেজপুৰ জিলাৰ মাননীয় উপায়ুক্ত শ্ৰী দেৱকুমাৰ মিশ্ৰ মহোদয়, তেজপুৰ জিলা পৰিষদৰ মাননীয় সভানেত্ৰী মহোদয়া, তেজপুৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া ডাঙৰীয়ানী, বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীসকল, সন্মানীয় সাংবাদিকসকল, উপস্থিত শ্ৰদ্ধেয় ৰাইজ, জয় জয়তে আজিৰ এই পবিত্ৰখনত মই আপোনালোকক আদৰণি জনাইছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত বিভিন্ন বিভাগৰ লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগেও বিভিন্ন জনকল্যাণকামী আঁচনি ৰূপায়ণ কৰি আহিছে। এই বিভাগে সামাজিক সুৰক্ষা নিশ্চিতকৰণৰ বাবে প্ৰায় 23 লাখ হিতাধিকাৰী সামৰি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ পেঞ্চন আঁচনি ৰূপায়ণ কৰি আছে। কেন্দ্ৰীয় চৰকাৰৰ পুঁজিৰে ৰাষ্ট্ৰীয় বৃদ্ধ পেঞ্চন আঁচনি, ৰাষ্ট্ৰীয় বিধৱা পেঞ্চন আঁচনি আৰু ৰাষ্ট্ৰীয় দিব্যাংগ পেঞ্চন আঁচনিৰ অধীনত দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা ব্যক্তিসকলক মাহিলী পেঞ্চন আগবঢ়োৱা হয়। আনহাতে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা পৰিয়ালৰ যদি মূল উপাৰ্জনকৰ্তাগৰাকী মৃত্যু হয় তেন্তে ৰাষ্ট্ৰীয় পৰিয়াল হিত আঁচনিৰ অধীনত পৰিয়ালৰ নিকটতম সদস্যই এককালীন 25,000 টকা আগবঢ়োৱা হয়। ইয়াৰে 20,000 টকা কেন্দ্ৰীয় চৰকাৰ আৰু বাকী 5,000 টকা অসম চৰকাৰৰ পুঁজিৰ পৰা আগবঢ়োৱা হয়। কেন্দ্ৰীয় সামাজিক সাহায্য আঁচনিৰ অধীনত প্ৰায় 8 লাখ হিতাধিকাৰীয়ে মাহিলী পেঞ্চনৰ ধন লাভ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ উপৰিও অসম চৰকাৰে শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি আৰু ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি নামেৰে ক্ৰমে বৃদ্ধ পেঞ্চন আৰু বিধৱা পেঞ্চন আঁচনি ৰূপায়ণ কৰি আছে। ৰাষ্ট্ৰীয় সামাজিক সাহায্য আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হোৱা যোগ্য হিতাধিকাৰীসকলক সাঙুৰি ল'বলৈ এই দুখন সাৰ্বজনীন আঁচনি অসম চৰকাৰে আৰম্ভ কৰিছিল। অসম চৰকাৰৰ পুঁজিৰে ৰূপায়ণ কৰি থকা এই দুখন আঁচনিয়ে প্ৰায় 15 লাখ হিতাধিকাৰী সাঙুৰি লৈছে। ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিয়ে 18 বছৰৰ ঊৰ্ধৰ বিধৱা মহিলাসকলক মাহিলী পেঞ্চন আগবঢ়ায়। এতিয়ালৈকে 2 লাখতকৈও অধিক হিতাধিকাৰী এই আঁচনিৰ অন্তৰ্ভুক্ত। মাহিলী পেঞ্চনৰ উপৰিও যোগ্য বিধৱা মহিলাসকলক এককালীন সাহায্য আগবঢ়োৱা হয়। আজি ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত আগবঢ়াবলগীয়া এককালীন সাহায্য প্ৰদান প্ৰক্ৰিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আনুষ্ঠানিকভাৱে মুকলি কৰাৰ লগে লগে 18 বছৰৰ পৰা 45 বছৰৰ প্ৰায় 12,000 মহিলাক 25,000 টকাকৈ এককালীন সাহায্য আগবঢ়োৱা হ'ব। আঁচনিসমূহত স্বচ্ছতা আনিবলৈ হিতাধিকাৰীসকলৰ আধাৰ সংযোগৰ কাম দ্ৰুতগতিত চলি আছে আৰু এতিয়ালৈকে প্ৰায় 64% হিতাধিকাৰী আধাৰ সংযোগ কৰিবলৈ আমি সক্ষম হৈছোঁ। আজি এই অনুষ্ঠানৰ লগতে বানপানীত ঘৰ উটুৱাই নিয়া লোকসকললৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সাহায্য পুঁজিৰ পৰা 1 লাখ টকাকৈ আৰ্থিক অনুদান আগবঢ়োৱা হ'ব। অসমৰ সৰ্বমুঠ 308 গৰাকীলৈ এই সাহায্য প্ৰদান কৰা হ'ব। তাৰে শোণিতপুৰ জিলাৰ 44টা পৰিয়াললৈ এই অনুদান প্ৰদান কৰা হ'ব। মই আশা ৰাখিছোঁ এই পবিত্ৰখনত পদ্মশ্ৰী ইন্দিৰা মিৰি ডাঙৰীয়ানীৰ জীৱন আৰু কৰ্মই আমাৰ কাৰণে প্ৰেৰণা হৈ ৰয়। শেষত আকৌ এবাৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগত উপস্থিত সকলো সন্মানীয় ব্যক্তি আৰু ৰাইজক মই আদৰণি জনাইছোঁ। ধন্যবাদ।
ধন্যবাদ মহাশয়। আমার কার্যসূচীত এইবার আছে ইন্দিরা মিরি সার্বজনীন বিধবা পেনশন আসনির উপর নির্মিত এখন চমু শ্রব্য দৃশ্য প্রদর্শন। সমাজের প্রতিজন ব্যক্তিয়ে আর্থিকভাবে স্বতন্ত্র জীবন যাপন করবলে বিচারে, এই ক্ষেত্রে রাজ্য সরকারে নিজা পুঁজিরে পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের অধীনত রাজ্যের বিধবাসকলের বিত্তীয় সুরক্ষা প্রদান করার বাবে সার্বজনীনভাবে আরম্ভ করেছে ইন্দিরা মিরি সার্বজনীন বিধবা পেনশন আসনির অধীনত এককালীন আর্থিক সাহায্য। রাজ্যখনের হতাশাগ্রস্ত মহিলাসকলক সবল করে সামাজিক আর বৃত্তীয় সুরক্ষা প্রদান করার মুখ্য উদ্দেশ্য লো আরম্ভ করা ইন্দিরা মিরি সার্বজনীন বিধবা পেনশন আসনিখনে 18 বছর ঊর্ধ্বর বিধবা মহিলাসকলক মাহিলী পেনশন আগবায়। এতিয়ালৈকে 2 লাখতকেও অধিক হিতাধিকারী এই আসনির অন্তর্ভুক্ত। মাহিলী পেনশনের উপরও 18-45 বছর বয়সের বিধবা মহিলাসকলক এককালীনভাবে 25,000 টাকার আর্থিক সাহায্য আগবা হয়। প্রায় 12,000 মহিলা এই আসনির জড়িয়ে উপকৃত হব। রাজ্যের মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বাধীন রাজ্য সরকারে প্রত্যেক মাহর 10 তারিখে মাহিলী পেনশন প্রদান করার বাবে রাজ্যের সকল হিতাধিকারী তেখেতক আন্তরিক ধন্যবাদ জ্ঞাপন করেছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার বিশেষ সিদ্ধান্ত তথা প্রয়াসের বাবে মই তেখেতৰ ওচৰত চিৰদিন কৃতজ্ঞ হৈ ৰম। স্বামীক হেৰুৱা এগৰাকী মহিলাই বিভিন্ন কঠিন সমস্যার সন্মুখীন হয়। গতিকে মোৰ দৰে বহু বিধবা মহিলা এনে সমস্যাত কিছু পরিমাণে লাঘব কৰিবলৈ অসম সরকারে ইন্দিরা মিরি সার্বজনীন বিধবা পেনশন আসনিখনে সহায় কৰিছে। মই প্রতিমাহে ইন্দিরা মিরি বিধবা পেনশন আসনি টকা পাই আছো আৰু মোৰ দৰে বহুতো বিধবা মহিলাই এই সরকারের টাকা পাই আছে, পেনশনের টাকা পাই আছে, তার বাবে আৰু উপকৃত হয়েছে সবে। তার বাবে রাজ্য সরকার মই ধন্যবাদ জ্ঞাপন করি। মাহিলী পেনশন মই নিয়মীয়াকৈ লাভ করে আছো। বিধবা মহিলাসকলক আর্থিকভাবে সহায় আগবার বাবে রাজ্য সরকারে রূপায়ণ করা এই আসনিখনে সচাকই মোর দরে আন বহুতো বিধবা মহিলা উপকৃত করেছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেব আমার ফলের এইখানে আর্থিক সাহায্য দেওয়ার বাবে 2022 চনের 1 এপ্রিল বা তার পিছত স্বামীর মৃত্যুর পর মহিলাসকলে এই আসনির বাবে স্থানীয় গাঁও পঞ্চায়েত বা উন্নয়ন খণ্ড অথবা শহর অঞ্চলের বাসিন্দাসকলে নিকটবর্তী নগর সমিতি বা পৌর নিগমের কার্যালয়ত যোগাযোগ করব পারিব। অসম সরকার পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের দ্বারা প্রচারিত আর প্রকাশিত। ধন্যবাদ। এতিয়া অসমৰ পঞ্চায়ত তথা গ্রামোন্নয়ন বিভাগৰ মাননীয় মন্ত্রী শ্রীযুত রঞ্জিত কুমার দাসদেৱক তেখেতৰ ভাষণ প্রদান কৰিবলৈ অনুৰোধ জনাইছো। ইন্দিরা মিরি বিধবা পেনশন আসনির অধীনত ইতিমধ্যে প্রতিহারা যাবর মহিলা সেই মহিলাসকলক আমার সরকারে এককালীন সাহায্য দেওয়ার কথা ঘোষণা করেছিল আর সেই সাহায্য প্রদান অনুষ্ঠানত আজি উপস্থিত থাকা আজির সভার মুখ্য অতিথি তথা অসম সরকারের মাননীয় মুখ্যমন্ত্রী জনপ্রিয় নেতা ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া মঞ্চত উপবিষ্ট অসম সরকারের মূল সতীর্থ মন্ত্রী কেশব মহন্ত ডাঙরিয়া অশোক সিংহল ডাঙরিয়া মঞ্চত উপবিষ্ট সাংসদ পল্লব লোচন দাস ডাঙরিয়া মঞ্চত উপবিষ্ট সমূহ বিধায়ক সকল সমূহ নিগম নিকায়ের চেয়ারম্যান ভাই চেয়ারম্যান সকল ভারতীয় জনতা পার্টির শোণিতপুর জেলার সভাপতি বাটা চোরাং ডাঙরিয়া প্রমুখে আমার বিভাগের আয়ুক্ত বিক্রম কোরি ডাঙরিয়া উপায়ুক্ত ডাঙরিয়া জেলা প্রশাসনের সমূহ বিষয়া সকল মোর শ্রদ্ধার আই মাতৃ সকল শ্রদ্ধার আইজ সকল
আৰু মোৰ প্ৰাক্তন হতীৰ্থ সাংবাদিক বন্ধুসকল দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেনেকুৱাকৈ সমৰ্পিত মনোভাৱেৰে দুখীয়া নিপীড়িত বঞ্চিত শোষিতসকলক কল্যাণ কৰাৰ কাৰণে ইতিমধ্যে কেইবাটাও আঁচনি লৈ আৰু সেই আঁচনিসমূহ ইতিমধ্যে ৰূপায়ণ কৰিছে আৰু সেই আঁচনিসমূহৰ ভিতৰত আমি দেখিছোঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে মহিলাৰ কল্যাণৰ কাৰণে কেইবাটাও আঁচনি ইতিমধ্যে গ্ৰহণ কৰিছিলে আৰু সেইবোৰ ৰূপায়ণ হৈ আছে তাৰ ভিতৰত দেখিছোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পোনপটীয়াকৈ মহিলাসকলক প্ৰদান কৰা উজ্বলা আঁচনিৰ জৰিয়তে মহিলাসকলক গেছৰ সংযোগ প্ৰদান কৰা সৌভাগ্যৰ জৰিয়তে মহিলাসকলৰ ঘৰত বিদ্যুতৰ কানেকশ্যন প্ৰদান কৰা আৰু ইয়াৰ উপৰিও জল জীৱন মিছনৰ জৰিয়তে পানীৰ যোগান ধৰা অনামৰ জৰিয়তে শৌচালয়ৰ যোগান ধৰাকে আদি কৰি মহিলাসকলৰ কল্যাণৰ বাবে আৰু ন্যায়ৰ বাবে ইতিমধ্যে বিভিন্ন কাৰ্যসূচী ভাৰত চৰকাৰে কৰিছে ঠিক অনুৰূপভাৱে আমাৰ অসম চৰকাৰেও আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মহিলাসকলৰ কল্যাণৰ কাৰণে ইতিমধ্যে কেইবাটাও আঁচনি আৰু বৃহৎ বৃহৎ আঁচনি ইতিমধ্যে সফলতাৰে ৰূপায়ণ কৰিবলৈ সক্ষম হৈছে আমি সকলোৱে জানো যে অসমত লাখ লাখ তেনেকুৱা দুখীয়া মহিলা আছিলে আৰু সেই দুখীয়া মহিলাসকলক যাতে কিছু যাতে সকাহ দিব পৰা যায় তাৰ কাৰণে প্ৰথমবাৰৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অৰুণোদয়ৰ আঁচনিৰ জৰিয়তে যি তেওঁলোকক দুখীয়াসকলক সকাহ দিয়াৰ ব্যৱস্থা কৰিলে আৰু সেই সকাহ দিয়াৰ ফলস্বৰূপে লাখ লাখ অসমৰ তেনেকুৱা দুখীয়া মহিলা লাভাৱান্বিত হৈছে বা কিছু হ'লেও অন্ততঃ সকাহ পাইছে ঠিক তেনেকুৱাকৈ আমি দেখিছোঁ ঋণগ্ৰস্ত হাজাৰ হাজাৰ মহিলা তেনেকুৱাকৈ ঋণগ্ৰস্ত হোৱাৰ পিছত আনকি বহুতে আত্মহত্যা কৰিবলগীয়া হৈছিলে বহুতৰ ঘৰত অশান্তি পৰ্যন্ত হৈছিলে আৰু সেইসকলক উদ্ধাৰ কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে নিজে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়াৰ ব্যৱস্থা কৰি পেলাই ইতিমধ্যে ঋণগ্ৰস্ত মহিলাসকলকো সকাহ দিছে ঠিক তেনেকুৱাকৈ যি আমাৰ বিধৱাসকলক বা যিসকল স্বামীহাৰা বা পতিহাৰা আই মাতৃ বাই ভনীসকলক ইতিমধ্যে যদিও পূৰ্বৰ পৰা পেঞ্চন দি আহিছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত এই পেঞ্চন যাতে প্ৰতি মাহৰ যাতে 10 তাৰিখে দিব পৰা যায় তাৰ কাৰণে ব্যৱস্থা কৰিছিলে আৰু নিৰলগভাৱে মহিলাসকলে হওক বা বৃদ্ধই হওক বা বৃদ্ধাই হওক বা দিব্যাংগ ব্যক্তিসকলে প্ৰতি মাহৰ 10 তাৰিখে এই পেঞ্চন লাভ কৰি আহিছে আৰু সেই পেঞ্চনৰ ভিতৰত আমাৰ অসমত ইতিমধ্যে 2 লাখ তেনেকুৱা আই মাতৃ বাই ভনী আছে যিয়ে নেকি 10 তাৰিখে তেওঁলোকৰ একাউণ্টৰ জৰিয়তে তেওঁলোকে পেঞ্চন বা মাহেকীয়া যি ভাট্টা ইতিমধ্যে পাই আহিছে আৰু যাৰ কাৰণে অসমৰ হাজাৰ হাজাৰ মহিলাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছে কাৰণ পূৰ্বতে 2 মাহৰ মূৰত টকা আহিছিলে 6 মাহৰ মূৰত টকা আহিছিলে আৰু এতিয়া মাহে মাহে প্ৰতি মাহৰ 10 তাৰিখে সেই টকা আমাৰ 2 লাখ তেনেকুৱাকৈ বাই ভনী যিসকল স্বামীহাৰা বা পতিহাৰা বাই ভনীসকলে আই মাতৃসকলে পাই আহিছে তাৰপিছত আকৌ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত ল'লে যে নহয় কিছুমান একেবাৰে নিষ্পেষিত দৰিদ্ৰ দুখীয়া মহিলা আছে তেওঁলোকক যদি আমি এককালীনকৈ যদি আমি সহায় কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চিত ওপৰত তেওঁলোকে কিছু হ'লেও সকাহ হ'ব আৰু সেই কথাষাৰ সৰগত কৰি পেলাই আমাৰ বিভাগক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহ্বান জনাইছিলে যে তেনেকুৱা যিসকল মহিলা আছে সেই মহিলাসকলক তৎকালীনভাৱে চিনাক্ত কৰি পেলাই তেওঁলোকক যাতে আমি এককালীন অসম চৰকাৰৰ যি আছুতীয়া পুঁজি আৰু সেই আছুতীয়া পুঁজিৰ পৰা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 25,000 টকা দিয়াৰ কথা আমাক কৈছিলে আৰু সেইটোৰ আধাৰত আমি অনলাইন যোগে আমি পৰ্টেলৰ জৰিয়তে আমি প্ৰায় 11,338 তেনেকুৱা প্ৰকৃত হিতাধিকাৰী আমি চিনাক্ত কৰি ওলাইছোঁ যদিও কিছু সংখ্যক বেছিকৈ আবেদন কৰিছিলে যদিও তেওঁলোকৰ বেংক একাউণ্ট বা যাৱতীয় নথিপত্ৰ নথকাৰ কাৰণে আমি এতিয়া তেওঁলোকক দিব পৰা হোৱা নাই কিন্তু 11,338 তেনেকুৱা স্বামীহাৰা বা পতিহাৰা মহিলাক আজি মুখ্যমন্ত্ৰী মহোদয়ে 25,000 প্ৰদান কৰিছে বা খন্তেক পিছত প্ৰদান কৰিব কিন্তু ইয়াতকৈ ডাঙৰ কথাটো হ'ল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি কিছুদিন আগতে আৰু এটা সিদ্ধান্ত ল'লে যে আমাৰ 2022 চনৰ 1 এপ্ৰিল তাৰিখ বা 1 এপ্ৰিলৰ পিছত
তেনেকুৱা যিসকল দুখীয়া মহিলা ইতিমধ্যে প্ৰতিহাৰা হৈছে তেওঁলোকেও আগন্তুক দিনত নিৰন্তৰভাৱে আজি যেনেকুৱাকৈ এই অনুষ্ঠান মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যেনেকুৱাকৈ মুকলি কৰিব আগন্তুক দিনতো এই আই মাতৃসকলে নিৰন্তৰভাৱে তেওঁলোকে আৰ্থিক সাহায্য পাই থাকিব যাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি কিছুদিন আগতে সিদ্ধান্ত লৈছে যে সেইসকলকো যিসকলে এপ্ৰিল মাহৰ এক তাৰিখে বা এক তাৰিখৰ পিছত তেওঁলোকে নিজৰ ঘৰৰ মানুহজন হেৰাইছে তেওঁলোককো আগন্তুক দিনত এই সকাহ প্ৰদান কৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ কাৰণে পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ আই মাতৃসকলৰ হৈ পেলাই আৰু সমূহ গঁয়া ৰাইজৰ হৈ পেলাই মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছোঁ কাৰণ নিশ্চিতভাৱে এই সকাহে তেওঁলোকক কিছু হ'লেও নিশ্চিতভাৱে আৰ্থিক বৰঙণি যোগাব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অকল গঁয়া ৰাইজৰে নহয় আৰ্বান এলেকা অৰ্থাৎ পৌৰসভা বা পৌৰ নিকায় অঞ্চলৰো যদি কোবাৰ কোনোবা তেনেকুৱা মহিলা আছে যিয়ে নেকি কিছুৰ টকা পালে চৰকাৰৰ পৰা টকা পালে কিছু হ'লেও সকাহ পাব তেওঁলোকৰ কাৰণে এই সুবিধা ৰাখিছে তাৰ কাৰণে মই পুনৰবাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাই পেলাই আৰু আজিৰ এই সভাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কণ্টেক্ট পিছতে আনুষ্ঠানিকভাৱে এই হিতাধিকাৰীসকলৰ যি এককালীন সাহায্য প্ৰদান কাৰ্যসূচী আৰম্ভ কৰিব আৰু ইয়াতে উপস্থিত হোৱাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে দুয়োগৰাকী মন্ত্ৰী অশোক সিঙল ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়া সাংসদ তথা ভাৰতীয় জনতা পাৰ্টিৰ সাধাৰণ সম্পাদক পল্লৱ লোচন দাস ডাঙৰীয়া প্ৰমুখ্যে সমূহ বিধায়কসকলক স্থানীয় বিধায়ক পৃথিৱী ৰাজ ৰাভাকে আদি কৰি গণেশ লিম্বুকে আদি কৰি আমাৰ ৰঙাপাৰা বিধায়ককে আদি কৰি সমূহ বিধায়ক চেয়াৰমেন ভাইচ চেয়াৰমেন সকলোকে ধন্যবাদ জনাই আৰু ৰাইজ আৰু আই মাতৃসকলক ধন্যবাদ জনাই মোৰ প্ৰাক্তন সতীৰ্থ সাংবাদিকসকলক ধন্যবাদ জনাই মই মোৰ বক্তব্য শেষ কৰিছোঁ নমস্কাৰ জয় হিন্দ ধন্যবাদ মহাশয় এতিয়া আমি আগবাঢ়িবলৈ লৈছোঁ আজিৰ অনুষ্ঠানৰ মূল উপলক্ষ্যলৈ আমাৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত হিতাধিকাৰীসকললৈ এককালীন আৰ্থিক সাহায্য প্ৰদানৰ শুভাৰম্ভ কৰিব অসমৰ মুঠ 11,342 হিতাধিকাৰীক আৰ্থিক সাহায্যৰ বাবদ 25,000 টকাৰ একোখনকৈ অনুদান পত্ৰ প্ৰদান কৰা হ'ব তাৰে 9গৰাকীক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি মঞ্চতে সেয়া প্ৰদান কৰিব বাকী হিতাধিকাৰীসকলক নিজৰ নিজৰ খণ্ড উন্নয়ন বিষয়ৰ পৰা অনুদান পত্ৰ সংগ্ৰহ কৰিবলৈ অনুৰোধ জনাইছোঁ মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক অনুদান পত্ৰ প্ৰদান কাৰ্যৰ শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ প্ৰথমে শোণিতপুৰ জিলাৰ বৰচলা উন্নয়ন খণ্ডৰ শ্ৰীমতী মীনা ডেকাক মঞ্চলৈ আগুৱাহিবলৈ অনুৰোধ জনাইছোঁ শ্ৰীমতী মীনা ডেকা এইবাৰ শোণিতপুৰ জিলাৰ বালিপাৰা উন্নয়ন খণ্ডৰ শ্ৰীমতী পূৰ্ণিমা গতকক মঞ্চত আগুৱাই যাবলৈ অনুৰোধ কৰিছোঁ এইবাৰ শোণিতপুৰ জিলাৰ তৃতীয়গৰাকী হিতাধিকাৰী গাভৰু উন্নয়ন খণ্ডৰ শ্ৰীমতী মুনমণি দেৱীক আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ এইবাৰ বিশ্বনাথ জিলাৰ বিশ্বনাথ উন্নয়ন খণ্ডৰ শ্ৰীমতী ইন্দিৰা তামাঙক মঞ্চলৈ আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ এইবাৰ বিশ্বনাথ জিলাৰ বিশ্বনাথ উন্নয়ন খণ্ডৰ শ্ৰীমতী ইন্দিৰা তামাং ধন্যবাদ এইবাৰ বিশ্বনাথ জিলাৰে চুতীয়া উন্নয়ন খণ্ডৰ শ্ৰীমতী শান্তিমণি শইকীয়াক আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ এইবাৰ আহিছোঁ ওদালগুৰি জিলালৈ এই জিলাৰ ওদালগুৰি উন্নয়ন খণ্ডৰ শ্ৰীমতী ইলা ডেকাক আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ ওদালগুৰি জিলাৰ ওদালগুৰি উন্নয়ন খণ্ডৰে দ্বিতীয়গৰাকী হিতাধিকাৰী হৈছে শ্ৰীমতী কল্পনা বসুমতাৰী এইবাৰ নগাঁও জিলাৰ কলিয়াবৰ উন্নয়ন খণ্ডৰ শ্ৰীমতী কদম বিপিক আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ নগাঁও জিলাৰ হিতাধিকাৰীও কলিয়াবৰ উন্নয়ন খণ্ডৰে মই শ্ৰীমতী লাটু ভূঞাক মঞ্চলৈ আগুৱাই যাবলৈ অনুৰোধ জনাইছোঁ
মাননীয় মুখ্যমন্ত্রী মহোদয়ক ধন্যবাদ জানাইছো। এইখিনিতে জানাব বিচাৰিছো যে ঢেকিয়াজুলি আৰু চাৰিদুৱাৰ ৰাজহচক্ৰৰ বানত আক্ৰান্ত হৈ গৃহহীন হোৱা 44 গৰাকী হিতাধিকাৰীক 1,00,000 টকাৰ একোখনকৈ চেক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা আগবঢ়াবলৈ থিৰ কৰা হৈছে। তাৰে ডেমো চেক এতিয়া প্ৰদান কৰা হ'ব 5 গৰাকীক। মই প্ৰথমে ৰাধিকা ভেংৰাক আগুৱাই যাবলৈ অনুৰোধ কৰিছো। তেখেতৰ অনুপস্থিতিত তেখেতৰ স্বামী শ্ৰী জ্যোতিয়াছ ভেংৰাই সেয়া গ্ৰহণ কৰিব। এইবাৰ শ্ৰীমতী সুমিত্ৰা মুণ্ডাক আগুৱাই যাবলৈ অনুৰোধ জনাইছো। এইবাৰ শ্ৰীমতী শিল্পী দাসক আগুৱাই যাবলৈ অনুৰোধ জনাইছো। এইবাৰ শ্ৰী জীবু ৰহি দাসক আগুৱাই যাবলৈ অনুৰোধ জনাইছো। আৰু এইবাৰ শ্ৰী চন্দ্ৰ গোৱালাক মঞ্চত আগুৱাই যাবলৈ অনুৰোধ জনাইছো। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অশেষ ধন্যবাদ জনাইছো। এতিয়া মই আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। আজিৰ আমাৰ এই অনুষ্ঠানৰ উদ্যোক্তা অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ সন্মানীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া, ঢেকিয়াজুলি সমষ্টিৰ সন্মানীয় বিধায়ক আৰু অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী কলিয়াবৰ সমষ্টিৰ সন্মানীয় বিধায়ক কেশৱ মহন্ত ডাঙৰীয়া, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাস ডাঙৰীয়া, তেজপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক পৃথিৱীৰাজ ৰাভা ডাঙৰীয়া, বৰচলা সমষ্টিৰ সন্মানীয় বিধায়ক গণেশ লিম্বু ডাঙৰীয়া, ৰাঙাপাৰা সমষ্টিৰ সন্মানীয় বিধায়ক কৃষ্ণকমল তাঁতী ডাঙৰীয়া, শোণিতপুৰ জিলা পৰিষদৰ সভানেত্ৰী ডলি চুৰিন ডাঙৰীয়ানী, অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্ত বিক্ৰম কৈৰী ডাঙৰীয়া, শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱ মিশ্ৰ ডাঙৰীয়া, আছাম স্মল ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ অধ্যক্ষ কিশোৰ উপাধ্যায় ডাঙৰীয়া, এমট্ৰনৰ উপাধ্যক্ষ ঋতুবৰণ শৰ্মা ডাঙৰীয়া, পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগমৰ উপাধ্যক্ষ তুলসী বৰঠাকুৰ ডাঙৰীয়া, শোণিতপুৰ জিলা ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় সভাপতি বাটা চোৰাং ডাঙৰীয়া, ওদালগুৰি বিশ্বনাথ শোণিতপুৰ আৰু কলিয়াবৰ মহকুমাৰ পৰা অহা মোৰ সন্মানৰ আই মাতৃসকল, আজিৰ সভাত উপস্থিত সুধীবৃন্দ আৰু ৰাইজ, আজিৰ দিনটোত আমি দুটা কাৰ্যসূচী ৰূপায়ণৰ বাবে ইয়াতে সমবেত হৈছিলোঁ। আপোনালোকে জানে যে যোৱা অসমৰ যি বানপানী হৈছিলে সেই বানপানীত প্ৰায় 89,00,000 লোকৰ জীৱন প্ৰভাৱিত হৈছিলে। এই বান সময়ৰ বানপানীৰ সময়ত প্ৰায় 98,509 গৰাকী বানাক্ৰান্ত ব্যক্তিক আমি বানপানীৰ কবলৰ পৰা উদ্ধাৰ অভিযানৰ জৰিয়তে উদ্ধাৰ কৰিছিলোঁ। সেই সময়ছোৱাত অসমৰ 7,42,250 গৰাকী ব্যক্তি শিবিৰত আছিলে আৰু আমি তেওঁলোকৰ খাদ্যৰ পৰা আৰম্ভ কৰি থকা খোৱাৰ ব্যৱস্থা আমি হাতত লৈছিলোঁ। পৰৱৰ্তী সময়ত বানপানীত স্কুলৰ কিতাপ পত্ৰ হেৰুওৱা প্ৰায় 1,00,000 ছাত্ৰ ছাত্ৰীতকৈ অধিক ছাত্ৰ ছাত্ৰীক আমি
এহেজাৰ টকাকৈ তেওঁলোকৰ বেংক একাউণ্টলৈকে মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা পুঁজি মুকলি কৰি দিছিলোঁ। তাৰোপৰি বানপানীৰ সময়ত কাপোৰ বাচন বৰ্তন আদি কিনিবলৈ প্ৰায় 179,752 পৰিয়ালক আমি 3,800 টকাকৈ মুকলি কৰি দিছিলোঁ। বানপানীত মৃত্যু হোৱা প্ৰতিগৰাকী লোকৰ আত্মীয়ক আমি 4,00,000 টকাকৈ বান সাহায্য আগবঢ়াইছিলোঁ। তদুপৰি সেই সময়ত আমাৰ বানপানীত যিসকল পৰিয়ালৰ আংশিক বা সম্পূৰ্ণকৈ ঘৰ বানপানীৰ সময়ত ক্ষতিগ্ৰস্ত হৈছিলে তেওঁলোককো আমি তেওঁলোকৰ যি নিয়ম অনুযায়ী চৰকাৰৰ পৰা পুঁজি পাব লাগে সেই পুঁজিৰ আমি মুকলি কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ। আজি আমি এই বান সাহায্যৰ এটা ক্ৰমক আৰু এটা পৰ্যায়লৈ আগুৱাই লৈ গৈ যি 308 পৰিয়ালৰ সম্পূৰ্ণ ঘৰ বানপানীয়ে উটুৱাই লৈ গৈছিলে তেওঁলোকে আগতে লাভ কৰা 92,000 টকাৰ উপৰিও মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা আৰু 1,00,000কৈ অতিৰিক্ত পুঁজি আজিৰ দিনটোত আমি মুকলি কৰি দিছোঁ। আমি যদিও ইয়াতে তেজপুৰত আছোঁ কিন্তু আজি সমগ্ৰ অসমতে আমাৰ মন্ত্ৰীসকলেই হওক বা জিলা উপায়ুক্তসকলেই হওক এই 308 পৰিয়ালক আমি পুনৰ 1,00,000 টকাকৈ মুকলি কৰি দিছোঁ যাতে তেওঁলোকে নিজৰ ঘৰটো পুনৰ নিৰ্মাণ কৰিব পাৰে। আজিৰ আমাৰ এই অনুষ্ঠানৰ দ্বিতীয় কাৰ্যসূচীটো আছিলে ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিৰ দ্বাৰা আমাৰ বিধৱা আই মাতৃসকললৈকে এককালীন সাহায্য প্ৰদান। আপোনালোক সকলোৱে জানে যে ভাৰতৰ স্বাধীনতাৰ উশাহ লগ্নত নানা বিপদ বিঘিনি নেওচি পৰ্বত কন্দৰৰ মাজে মাজে নেফা নামে পৰিচিত সেই সময়ৰ উত্তৰ পূব সীমান্ত অঞ্চল অৰ্থাৎ বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ জনজাতীয় সমাজখনক শিক্ষাৰ পোহৰেৰে আলোকিত কৰিছিল ইন্দিৰা মিৰি ডাঙৰীয়ানীয়ে। এই ইন্দিৰা মিৰি ডাঙৰীয়ানীৰ পবিত্ৰ সোঁৱৰণত ৰাজ্য চৰকাৰে 2020 চনত আমি ইন্দিৰা মিৰি পেঞ্চন বিধৱা পেঞ্চন আঁচনিৰ আমি আৰম্ভ কৰিছিলোঁ। এই ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিৰ অধীনত আমি এইটো চেষ্টা কৰোঁ যে যিসকল বিধৱা মহিলাই কেন্দ্ৰীয় চৰকাৰৰ বিধৱা পেঞ্চন নাপায় তেওঁলোকক আমি ৰাজ্য চৰকাৰৰ জৰিয়তে বিধৱা পেঞ্চন দিয়াৰ ব্যৱস্থা কৰোঁ। আজি পৰ্যন্ত আমি 300 টকাকৈ প্ৰত্যেক মাহত এই বিধৱা পেঞ্চন দিওঁ আৰু অসমৰ 2,00,000 বিধৱা মহিলাই এই পৰ্যন্ত বিধৱা পেঞ্চন পাই আছে আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰাও ইমান সংখ্যক বিধৱাই বিধৱা পেঞ্চন পাই আছে। আমাৰ চৰকাৰ অহাৰ আগতে এই বিধৱা পেঞ্চন বছৰৰ কোনোবা এটা দিনত আমি দিছিলোঁ কিন্তু এতিয়া আমি এই বিধৱা পেঞ্চন প্ৰতি মাহৰ 10 তাৰিখে আমি তেওঁলোকৰ বেংক একাউণ্টত পঠোৱাৰ ব্যৱস্থা কৰোঁ। আজি অৰুণোদয় আঁচনিয়ে হওক ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিয়ে হওক কুশল কোঁৱৰ বৃদ্ধ পেঞ্চনেই হওক দিব্যাংগ পেঞ্চনেই হওক বা কেন্দ্ৰীয় চৰকাৰৰ নেশ্যনেল ছ'চিয়েল এচিষ্টেঞ্চ প্ৰগ্ৰেমৰ বৃদ্ধ পেঞ্চন বা বিধৱা পেঞ্চনেই হওক আমি সকলো পুঁজি প্ৰত্যেক মাহৰ 10 তাৰিখে আমি ৰাইজৰ বেংক একাউণ্টলৈকে পঠিয়াই দিওঁ। ইয়াৰ লগত আমি আৰু এটা আঁচনি সেই সময়ত ঘোষণা কৰিছিলোঁ
যে যিসকল আই মাতৃ 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত বিধবা দুৰ্ভাগ্যজনকভাৱে বিধবা হ'ব লাগে তেওঁলোকক আমি এককালীনভাৱে 25,000 টকাৰ এটা সাহায্য আগবঢ়াম এই আসনিতৰ উদ্দেশ্য আছিল যে যেতিয়া কোনোবা দুৰ্ভাগ্যজনক কাৰণত স্বামীৰ মৃত্যু হয় দেকা বয়সতে সাধাৰণতে পৰিয়ালটোলৈকে বহুখিনি ধাৰ এৰি থৈ যায় কাৰণ যেতিয়া যুৱ বয়সত কোনোবা স্বামীৰ মৃত্যু হয় সাধাৰণতে তেওঁ গুৰুতৰ অসুখত মৃত্যু হয় বেমাৰৰ চিকিৎসাৰ কাৰণে পৰিয়ালটোৱে টকা পইচা খৰচ কৰে আৰু পৰিয়ালটোৱে বহু সময়ত বেংকৰ পৰা লোন আদি লৈ ল'ৰা ছোৱালীক পঢ়াবৰ বাবে চেষ্টা কৰে দেউতাক মাকৰ বাবে ঘৰ বাৰী বনাব চেষ্টা কৰে আৰু সেই সময়তে জীৱনৰ আটাইতকৈ মূল্যৱান সময়ছোৱাত যেতিয়া কোনোবা এজন পুৰুষ এই পৃথিৱীৰ পৰা আঁতৰি যায় তেতিয়া তাৰ লগে লগে সেই বিধৱা মহিলাগৰাকীয়ে বহু দুখ কষ্ট ভোগ কৰিব লাগে গেলামাল দোকানত থাকি যোৱা বাকীখিনিৰ পৰা মৃতকৰ শ্ৰাদ্ধ কৰাৰ পৰা আৰু ব্যক্তিগত ধাৰ আদি লৈ আমি যি ট্ৰিটমেণ্ট কৰাৰ কাৰণে স্বামীৰ বাবে খৰচ কৰিছিলোঁ এই গোটেইবোৰ ধাৰে আমাক একেলগে হেঁচা মাৰি ধৰে তাৰ ফলত এই বিপদৰ পৰা আমি ওলাই যাবলৈ আমাক যথেষ্ট সময়ৰ প্ৰয়োজন হয় সেইবাবে আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছিলোঁ যে 18 বছৰৰ পৰা 45 বছৰ বয়সত কোনোবা যদি মহিলা বিধৱা হ'ব লাগে দুৰ্ভাগ্যজনকভাৱে ৰাজ্য চৰকাৰে তেওঁলোকক 25,000 টকাৰ এটা তৎকালীন সহায় আগবঢ়াব বিধৱা পেঞ্চনটো পাবই আৰু যাৰ প্ৰয়োজন তেওঁ অৰুণোদয় আঁচনিৰ বাবেও আবেদন কৰিব পাৰিব কিন্তু অতিৰিক্তভাৱে তেওঁলোকে কি পাব এটা 25,000 টকাৰ সাহায্য ৰাজ্য চৰকাৰৰ পৰা লগে লগে তেওঁলোকে লাভ কৰিব আমি আজি সমগ্ৰ অসমতে সেই ক্ৰাইটেৰিয়াত পৰা বা যিসকল দুৰ্ভগীয়া আই মাতৃৰ স্বামীহাৰা হ'বলগীয়া হ'ল তেনে 11,000 পৰিয়ালক বা 11,000 আই মাতৃক আজি আমি ৰাজ্য চৰকাৰৰ পৰা 25,000 টকাকৈ মুকলি কৰি দিবৰ বাবে আমি ইয়াত সমবেত হৈছোঁ অৰ্থাৎ 11,896 গৰাকী আই মাতৃয়ে যি 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত বিধৱাৰ সাজ পিন্ধিবলগীয়া হৈছে তেওঁলোকে এই 25,000 টকা লাভ কৰিব লগে লগে আজি আমি বাতৰি কাকতত এয়াও দিছোঁ যে আমাৰ যিসকল মহিলা ইতিমধ্যে এই আঁচনিৰ পুঁজি পোৱা নাই কিন্তু 18-25 বছৰৰ ভিতৰত তেওঁলোকে বিধৱাৰ সাজ পিন্ধিবলগীয়া হৈছে তেওঁলোকে আমাৰ চৰকাৰক গাঁও পঞ্চায়তে হওক বা আমাৰ বি ডি অ'ৰ কাৰ্যালয়ত তেওঁলোকে আবেদন কৰিব পাৰিব আৰু আমি প্ৰত্যেক ছমাহৰ মূৰে মূৰে বা 3 মাহৰ মূৰে মূৰে আমি তেওঁলোকৰ আৰ্থিক সাহাৰ্য আমি মুকলি কৰি দিম মোৰ বিশ্বাস যে আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমি এটা সজাগতাৰ সৃষ্টি কৰিব পাৰিম পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে পপত্ৰসমূহ ব্লক আৰু পঞ্চায়তৰ কাৰ্যালয়ত উপলব্ধ কৰিব পাৰিব আৰু যদি পৰ্টেল এটাৰ ব্যৱস্থা কৰিব পৰা যায় পৰ্টেলৰ জৰিয়তে যদি আবেদন হয় তেতিয়াহ'লে বি ডি অ' বা পঞ্চায়তৰ কাৰ্যালয়তো আই মাতৃসকল যাব নালাগিব পোনে পোনে পৰ্টেলৰ জৰিয়তেও আবেদন কৰিব পাৰিব এই ধৰণে এই আঁচনিখনক আৰু অধিক জনমুখী আৰু ৰাইজৰ ওচৰলৈ লৈ যাবৰ কাৰণে মই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক আহ্বান জনাম এই আঁচনিখন
jimane janamukhi hobo bipodor samoyot ami sami hara he ai matrikokolor jibonoloi olob holeo kinsid holeo ami sahay agborhabo parim aji amar ei sabhat Honitpur, Nogao, Bishwanath, Udalguri Jilar, Pray 2000 Hitadhikari Yat Homobeto Hoise, Hokolure Bank Accountot, Apunaluke Jitu Bank Accountor Number Amak Disile, He Bank Accountot, Aji Ba Kalir Vitorote, Apunalukor Puji, Joma Hobo, Aru Kunuba Karno Jodi Apunalukor Puji, Kiba Karno Duyazonor Nukumai, আমি খবর লৈ একেবারে শেষ গৰাকী মহিলায়ে পয়সা নুপুয়া লৈকে আমি আপোনালোকৰ বেংকৰ কামখিনি নিয়মীয়া কৰি দিয়ার আমি ব্যৱস্থা কৰিম শ্রদ্ধাৰ আইমাতৃসকল আপোনালোকে জানে যে আমাৰ ৰাজ্য চৰকাৰে অসমৰ মহিলা সমাজৰ বাবে বহুত বিলাক কাম আমি হাতত লৈছো আত্মসহায়ক গোট নিৰ্মাণ কৰা এই ধৰণৰ পৰম্পৰাগত কামৰ উপৰিও অসমৰ আইমাতৃসকলৰ বাবে লোৱা আমাৰ আটাইতকৈ ডাঙৰ আঁচনিখন আছিল অৰুণোদয় আঁচনি 2020 চনত আমি প্ৰথমবাৰৰ বাবে যেতিয়া অৰুণোদয় আঁচনি আনিছিলোঁ সেই সময়ত আমি 830 টকাৰে এই অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ সাউতে সাউতে অরুণোদয় আসনি 1000 লৈকে হল আৰু অহা কেইদিন মানৰ ভিতৰতে অরুণোদয় আসনিৰ হিতাধিকাৰী সকলে 1250 টকা কৈ তেওঁলোকে লাভ কৰা আৰম্ভ কৰিব এতিয়া আমাৰ মাজত আৰু এটা কথা আহিলে যে আমাৰ বহু মহিলাই এতিয়া অরুণোদয় আসনি পাব বাকি আছে সেইবাবে আমি এটা অরুণোদয় সপ্তাহৰ আয়োজন কৰিছিলোঁ আমাৰ হাতত 20 লাখ অরুণোদয় হিতাধিকাৰী আছে আমাৰ যেতিয়া কলেজৰ ছাত্ৰ-ছাত্ৰীসকল ঘৰে ঘৰে গল তেতিয়া আমি দেখা পাইছিলোঁ যে প্ৰায় 1.5 লাখ পৰিয়ালক এই অরুণোদয় আঁচনিৰ আসলতে প্ৰয়োজন নাই তেওঁলোকৰ ঘৰত চাকৰি আছে বা তেওঁলোকৰ ঘৰৰ অৱস্থা ইমানখিনি বেয়া নহয় এই পৰ্যায়তে প্ৰায় 3000 পৰিয়ালে আমাক নিজে আবেদন কৰি অরুণোদয় আঁচনিৰ পৰা নাম কাটি লৈ গল তাৰ ওপৰিও অরুণোদয় আঁচনিৰ কিছু হিতাধিকাৰী ইতিমধ্যে পৰলোক প্ৰাপ্তিও হৈছিলে গৈ গতিকে পুৰণা হিতাধিকাৰীৰ পৰা 2 লাখ আৰু ৰাজ্য চৰকাৰে নতুনকৈ আৰু 6 লাখ হিতাধিকাৰীক আমি নতুনকৈ অরুণোদয় আঁচনি দিয়াৰ অহা মাহৰ পৰা আমি ব্যৱস্থা কৰিম অৰ্থাৎ অহা মাহৰ পৰা অরুণোদয় নতুন পপত্ৰ আমাৰ মহিলাসকলৰ মাজত বিতৰণ কৰা হ'ব আৰু 6 লাখ যিহেতু নতুনকৈ 6 আৰু 2 লাখ 8 লাখ অরুণোদয় আঁচনি আমি নতুনকৈ যিহেতু দিব পাৰিম গতিকে প্ৰত্যেক সমষ্টিতে অতি কমেও 8000 কৰি নতুন পৰিয়ালক আমি অরুণোদয় আঁচনি আমি দিব পাৰিম মই ভাবো এই 8000 পৰিয়াল অরুণোদয় আঁচনি যোগ হোৱাৰ লগে লগে আগতে থকা 15000 অৰ্থাৎ একোটা সমষ্টিত প্ৰায় 23000 আমাৰ অরুণোদয় পৰিয়াল হবগৈ লাহে লাহে বছৰ যিমানে আগবাঢ়ি যাব মোৰ মনত ইচ্ছা আছে যে প্ৰত্যেক সমষ্টিত যাতে আমি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো আৰু যদি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো অসমত অরুণোদয় পৰিয়ালৰ সংখ্যা প্ৰায় 32 লাখ হবগৈ কিন্তু এই বছৰ আমি 26 লাখ গৈ পাম তাৰ পিছত লাহে লাহে আমি ইয়াক আমি 32 লাখলৈকে আমি লৈ যাম ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয়
যে আমার হাতত তিনটকিয়া চাউল আজিকালি বিনামূলীয়া চাউল বিনামূলীয়া চাউল আমি পোৱা নাই কাৰণ বিনামূলীয়া চাউল পাবৰ কাৰণে আমাক ৰেচন কাৰ্ড লাগে এই বছৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছো যে শাৰদীয় দুৰ্গা পূজাৰ পিছত অসমত আৰু আমি 50 লাখ ব্যক্তিক আমি বিনামূলীয়া চাউল যোগানৰ কাম আমি হাতত লম তাৰ মানে যদি 50 লাখ ব্যক্তি হয় আৰু এটা পৰিয়ালত যদি 5 জন বা 6টা পৰিয়ালো থাকে তেতিয়া হলে আমি অসমত নতুন কৈ 10 লাখ পৰিয়ালক আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি দিব পাৰিম অৰ্থাৎ অহা পূজাৰ পিছত 8 লাখ অৰুণোদয় 10 লাখ বিনামূলীয়া চাউল অৰ্থাৎ 18 লাখ পৰিয়ালক আমি সহায় কৰাৰ কামত আমি আগবাঢ়িম তৃতীয় পৰ্যায়ত আমি আৰু এটা ডাঙৰ আঁচনি হাতত লৈছো সেইটো হল যে আমাৰ যিমান পৰিয়ালৰ হাতত ৰেচন কাৰ্ড আছে তেওঁলোকক আমি এখন কাৰ্ড দিব খুজিছো যিখন কাৰ্ডেদি হস্পিটালতে হওক নার্সিং হোমতে হওক 5 লাখ টকালৈকে প্রত্যেক বছরে আপোনালোকে বিনামূলীয়া চিকিৎসা লব পাৰিব অর্থাৎ অরুণোদয় পাব 8 লাখ পৰিয়ালে ৰেচন কাৰ্ড পাব 10 লাখ পৰিয়ালে আৰু সর্বমুঠ 52 লাখ পৰিয়ালক আমি এখন কাৰ্ড দিম যিখন কাৰ্ডৰ সহায় লৈ আপোনালোকে গৰ্মেন্ট হস্পিটাল হওক অসমৰ ভিতৰত হওক অসমৰ বাহিৰত হওক য'তে আপোনালোকে ট্ৰিটমেণ্ট কৰে 5 লাখ টকালৈকে আমাৰ মেডিকেল আমি বিনামূলীয়াকৈ কৰিব পাৰিম এই ধৰণে আমি অসমৰ প্ৰতিগৰাকী দুখীয়া পৰিয়ালৰ ওচৰত আমি যাবৰ বাবে সিদ্ধান্ত লৈছো ইয়াৰ লগে লগে 10 লাখ পৰিয়ালক প্রধানমন্ত্রী আবাস যোজনা নির্মাণের কাম চলি আছে বিধবা পেনশন বৃদ্ধ পেনশনও আমি ইতিমধ্যে সার্বজনীনভাবে প্রতিগৰাকী আই মাতৃলৈ পঠোৱার ব্যবস্থা করছো এই গোটে লগত আজির পৰা নতুনকৈ যে 18-45 বছরের ভিতর বিধবা হলে 25,000 কোটি টাকা পোৱাৰো আৰু এখন নতুন আসনি আমার এই আসনিবিলাকর ভিতরত জমা হল বলি আজির পর আমি গৌরবেরে কব পারু শ্রদ্ধার রাইজ এই গোটেই আসনিবিলাকর জড়িয়তে অসমর দুখিয়া লোকক আমি সহায় করার বাবে চেষ্টা করু আর দুখিয়া দরিদ্র লোক সকলেও লাহে লাহে নিজের আর্থিক অবস্থা সুন্দর করা আমি দেখা পাইছো আপনালোকে দেখা পাইছে যোৱা কিছুদিন আগতে আমাৰ প্ৰায় 26,000 ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিছিলোঁ কোনেও কতো এটকা নোলোৱাকৈ কিমান দুখীয়া ল'ৰাই চৰকাৰী চাকৰি পাইছিলে যোৱা তিনিদিন আগতে আমি আকৌ পৰীক্ষাৰ ৰিজাল্ট দিছিলোঁ অহা 23 তাৰিখে আকৌ আমি 10,000 ল'ৰা ছোৱালীক আমি একেবাৰে কোনেও টকা পইচা খাব নোৱাৰাকৈ আমি বিনামূলীয়া চাকৰি দিয়াৰ ব্যৱস্থা কৰিছো এনেকে চাওঁতে চাওঁতে অহা 6-7 মাহৰ ভিতৰত আমি টোটেল 1 লাখ পৰিয়ালক আমি চৰকাৰী চাকৰি দিয়াৰ আমি ব্যৱস্থা কৰিম আজি আপোনালোকে দেখিছে যে অসমত কি ধৰণে অসমৰ পৰিৱেশবিলাক লাহে লাহে আমি বদলাই আনিছো আগতে বানপানী হয় মানুহে 3-4 বছৰলৈকে সাহায্য নাপায় আজি বানপানী হল আমাৰ সাহায্যৰ কাম আমাৰ শেষ হৈ গল এতিয়া মাত্ৰ মঠাউৰি ৰাস্তাবিলাক নতুনকৈ নিৰ্মাণ কৰিব লাগে আমি বাচন বৰ্তনৰ পইচাও দিলোঁ পঢ়া কিতাপৰ পইচাও দিলোঁ ঘৰ ক্ষতিগ্ৰস্তৰো পইচা দিলোঁ মাত্ৰ 2 মাহৰ ভিতৰতে আমাৰ গোটেই কাম আমি শেষ কৰি থৈ গলোঁ কেইদিনমান আগতে মোক এজন মানুহে কৈছে ভাল মানুহ ডাঙৰ মানুহ নাম থকা মানুহ তেওঁলোকে কৈছে যে যদি চৰকাৰৰ কামবিলাক
এনেকে যদি 1 লাখ লড়াক বিনা পয়সাত সাকরিয়ে দিব পারি এনেকে যদি 28 লাখ মানুহ করুণোদয় দিব পারি ইমান মানুহক রেশন কার্ড দিব পারি 5 লাখ মানুহক যদি আপোনালোকে 5 লাখ টাকা কই মেডিকেল ইনস্যুরেন্স দিব পারে আৰু লগতে যদি ইমান বিলাক আসনি করিব পারে তেতিয়ালে আগতে কিয় এই কাম বিলাক নহৈছিল তেতিয়া মই এটাই কথা ক যে নরেন্দ্র মোদী আগত ভারতের প্রধানমন্ত্রী নাছিল এতিয়া নরেন্দ্র মোদী ভারতের প্রধানমন্ত্রী আপোনালোকে আশীর্বাদ করিব আমি এনেকে প্রতিটো দিনতে আমি যাতে রাইজর কল্যাণের কারণে চিন্তা করে থাকিব পারো আর রাইজর বাবে আমি কাম কাজ করে থাকিব পারো আজির সভাত মই পুনের এবার আমার অসম সরকারের পঞ্চায়েত আর গ্রামোন্নয়ন মন্ত্রী রঞ্জিত কুমার দাস ডাঙরিয়া আমার বিভাগের বিষয়া সকল আর শোণিতপুর জেলা কর্তৃপক্ষক এই অনুষ্ঠানের বাবে পুনের ধন্যবাদ জানাই আর আমার সমগ্র অসমতে বিভিন্ন জেলাত আজি যে সভা সমিতি অনুষ্ঠিত হয়ে আছে সকলো আই মাতৃকে মোর হিয়া ভরা সন্মান জানাই আর আপনার এই দুর্ভাগ্যর সময়ত আপনার লগত আমাক থিয় হয়ে থাকিবলৈ ভগবানে আমাক যে শক্তি দিলে তার বাবে পরম পিতাক ধন্যবাদ জানাই মই মোর বক্তব্যর সামরণি মারিছো ধন্যবাদ জয় হিন্দ বন্দে মাতরম আপনার অতি প্রাসঙ্গিক ভাষণে হিতাধিকারী সকলক নিশ্চয় উৎসাহিত আর উপকৃত করিব শ্রদ্ধেয় সুধীবৃন্দ আমি অনুষ্ঠানের অন্তিম পর্যায়ত উপনীত হয়েছি সক্রিয় অংশগ্রহণে আমাক কৃতার্থ করার বাবে অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেবলৈ আমি আন্তরিক কৃতজ্ঞতা জ্ঞাপন করছো লগতে মাননীয় মন্ত্রীত্রয় শ্রীযুত রঞ্জিত কুমার দাসদেব শ্রীযুত অশোক সিঙ্গলদেব আর শ্রীযুত কেশব মহন্তদেব তেজপুর লোকসভা সমষ্টির এমপি শ্রীযুত পল্লব লোচন দাসদেব সহিতে মঞ্চত উপবিষ্ট গণ্যমান্য ব্যক্তিসকললৈও আমার কৃতজ্ঞতা যাচিছো হিতাধিকারী সমন্বিতে সভাস্থলীত উপস্থিত সুধি সমাজ প্রচার মাধ্যম আর অনুষ্ঠানটি সাফল্যমণ্ডিত করে তোলাত আমালৈ সহযোগিতা আগবঢ়া সমূহ ব্যক্তি অনুষ্ঠান প্রতিষ্ঠানলৈও আমার কৃতজ্ঞতা যাচিছো এতিয়া রাষ্ট্রীয় সংগীতেরে এই বিশেষ অনুষ্ঠানের সামরি মরা হব মই উপস্থিত সুধীপৃন্দক থিয় হয়ে রাষ্ট্রের প্রতি সন্মান প্রদর্শন করবলে অনুরোধ জানাইছো जनगण मन अधिनायक जय हिंद भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड़ उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय